নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজি বছৰৰ সকলোতকৈ ডাঙৰ একাদশী, মনে মনে তুলসী তলত পুতি দিয়ক এই এটা বস্তু, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মত একাদশী তিথিৰ বিশেষ মহত্ব আছে। একাদশী তিথি ভগৱান বিষ্ণুক সমৰ্পিত। এইদিনা ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীৰ পূজা অৰ্চনা কৰিলে ভক্তৰ মনোকামনা পূৰ্ণ হয়। আজিৰ এই ভিডিঅ'ত একাদশী সম্বন্ধিত বিশেষ এটা উপায়ৰ বিষয়ে ক'ম। এই উপায় কৰিলে ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীৰ অসীম কৃপা প্ৰাপ্তি হ'ব, লগতে আপোনাৰ জীৱনৰ পৰা অৰ্থজনিত যিকোনো সমস্যা দূৰ হৈ উঠিব আৰু আৰ্থিক উন্নতি হ'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। এই উপায়ৰ বাবে সন্ধ্যা সময়ত প্ৰথমে স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব। ইয়াৰ পাছত আপোনাৰ গোঁসাইঘৰত থকা ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ ফটো বা মূৰ্তিৰ ওচৰত এগছি প্ৰদীপ জ্বলাব আৰু এই মন্ত্ৰৰ 108 বাৰ জপ কৰিব। মন্ত্ৰটো হৈছে ওম নমো ভগৱতে বাসুদেৱায় নমঃ। ইয়াৰ পাছত ওলাই আহি তুলসী গছত এগছি প্ৰদীপ জ্বলাব আৰু 10 টকা নহ'লে 5 টকা বা এটকীয়া এটা মুদ্ৰা তুলসীৰ গছৰ তলত ৰাখিব। একাদশী সন্ধিয়া তুলসী তলত প্ৰদীপ জ্বলালে শ্ৰীহৰি বিষ্ণুৰ লগতে মা লক্ষ্মী আৰু তুলসী দেৱীৰ আশীৰ্বাদ প্ৰাপ্তি হয়। শেষত আপোনাৰ সকলো মনোকামনা জনাই সেৱা জনাব। পাঁচদিনা কইনছটো তুলসী গছৰ তলত পুতি থৈ দিব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰিব, ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ কৃপাত আপোনাৰ সকলো সমস্যা দূৰ হৈ উঠিব। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল, কমেণ্টত শুদ্ধ মনে লিখিব ওম নমো ভগৱতে বাসুদেৱায় নমঃ। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।